ada tu bah. হেতিয়াৰ তেনেহলে বিয়া বাৰু কথালকে আগবাহু নহয় জানো আপোনালোকে দিনবাৰ কিবা সোয়াইছিলে নেকি আমি তেনেকে দিনবাৰ সোয়াই আহা নাই আপোনালোকে চাব আৰু দুখন ঘৰৰ পছন্দমতে তাৰিখ এটা ঠিক কৰিলে হল আৰু হ'ব হ'ব দেউতাকক মাতক এতিয়া আমাৰ কথা পাতিও ভাল লাগিব তেওঁ বা কি ভাবি থৈছে আৰু আমাৰ সাসিনাকিও হ'ব সাসিনাকি এটা তেখেত আহিব মানে আসিলে অফিসৰ পৰা হঠাৎ ফোন এটা হাত যাব লগা হল ৰব মই ফোন এটা কৰি সুধি চাও কিমান দূৰ পাইছে হয় আমাৰ এখেতৰ এটা কথাই ভাল আমাৰ সকলোৰে সন্মতি থাকিলে তেখেতে কোনো কথাতেই আপত্তি নকৰে হয় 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 আমাৰ মতেই তেখেতৰ মত মাত্ৰ শুভ কাম ভাগ ভালদৰে হৈ যাব লাগে আৰু হয় হয় নাই আমাৰ তেনেকুৱা বিশেষ একো কথা নাই কিন্তু এই দেউতাক হিচাপে তেখেতে বা কথাটো কি ভাবে সেইটো অকণমান গম পালে ভাল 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 আৰু তেখেত যদি কিবা বিশেষ কামত ব্যস্ত আছে তেতিয়াহ'লে নমতা হ'লেও ভাল আছে একো কথা নাই এতিয়া চাচি নাকি হৈছো যেতিয়া পাছে পৰে আহিয়ে থাকিম কথা বতৰা চলিয়ে থাকিব নে কি কয় হয় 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 অহ সৌৱা তেখেত আহিছে অহ মোৰ হাজবেণ্ড এখেতেই নমস্কাৰ আপুনি এৰা মই হৰি প্ৰসাদ চলিহা অংকিত মোৰেই ল'ৰা অ' আপোনালোক থিয় হৈ থাকিল যে বহক আপোনালোকৰ লগত চিনাকি হ'ব লাগিব নহয় আপোনালোকৰ কথা শুনিহে আছিলোঁ অপনা এওঁলোকে খোৱা বোৱা কৰিলে নে নাই হয় খোৱা বোৱা কৰিলে আপুনি ইমান দেৰি কৰিলে যে নক'বা আৰু ৰাস্তাত ইমান ট্ৰেফিক অহা যোৱাতে সময়বোৰ গুচি যায় যাওক আপুনি সোনকালে ফ্ৰেছ হৈ লওক এখেতসকল ৰৈ আছে নহয় ঠিক আছে বহকচোন আহিছোঁ বহক আপোনালোকে মই আহি আছোঁ ৰ'ব গাড়ীখন কোনে চলাইছে মই বিজেন দা এখেত চহৰৰ মানুহ ঠিকাদাৰ মই ছাৰৰ লগতে থাকোঁ ভুল কিন্তু ছাৰৰ অকণ মানুহ নাই দেহাসকলক সুধিলে গম পাবি অঁ ঐ এখেতে আমাৰ গাঁৱৰ ফালে মাতি কিনি ডাঙৰ ফেক্টৰী এটা খুলিব আমাৰ নিচিনা মানুহৰ কথা চিন্তা কৰিয়ে গাঁৱলৈ আহিছে ভৱিষ্যতে তাতে তই কাম বন এটা উলিয়াই ল'ব পাৰিবি মই ছাৰৰ লগত থাকি মাজে মাজে দুই পইচা পাই থাকোঁ তয়ো পাবি এইখিনি ৰাখক 5,000 আছে লাগিলে আৰু দিম সেইবোৰ বুজাবুজিৰ কথা পুলিচৰ ওচৰলৈ যাব নালাগে মোৰ সন্মানৰ কথা আছে আপোনালোক কি মানুহে মই ডক্টৰৰ লগত এতিয়াই কথা পাতি আহিছোঁ মোৰ ভাগিনজনীৰ অৱস্থা ভাল নহয় আৰু আপোনালোকে কৈছে একো নহয় শুনক ভাগিনৰ যদি কিবা হয় নহয় কাকো সোধাই নেৰিম কৈ থৈছোঁ হেৰি ৰ'বচোন ৰ'ব
আপুনিনো ইমান কিয় খং কৰিছে? মইতো মানে ভাগিনজনী খুন্দা মৰা নাই নহয়, তাই নিজে আহি গাড়ী আগত পৰিছে। আৰু এক্সিডেণ্টো আৰু মানুহে কৰোঁ বুলি নকৰে, হৈ যায়। এইবুলি আনৰ ছোৱালীজনীক চিভিলত ভৰ্তি কৰালেই মানৱতা শেষ হৈ নাযায়। এক্সিডেণ্ট হৈছে যেতিয়া ক্ষতিপূৰণ দিবই লাগিব, আৰু যদি ক্ষতিপূৰণ নিদিয়ে থানাত কেছ দিম। কি ক'লে? অঁ, যি শুনিছে তাকে কৈছোঁ। মোৰ ভাগিনজনী এতিয়া অপাৰেশ্যন আছে, সোনকালে ক্ষতিপূৰণ দিয়ক, সময় হাতত নাই। নমস্কাৰ, ঘটনাটো শুনি বহুত দুখ প্ৰকাশ কৰিছে। আপোনাৰ কাৰণে মই মোৰ ছোৱালীজনীক হেৰুৱালো, সেই সময়ত মই তাইৰ মাত সাৰো নাপালো। অনুভৱ, কোৱাটোতো হৈ গ'ল দেচোন, এতিয়া দুখ কৰি কি ভাবি কচোন? কি কৈছ তই? মই মোৰ পেটৰ সন্তান হেৰুৱাইছো, তই কৈছ দুখ কৰিব নালাগে? তহঁত এতিয়া ইয়াৰ পৰা যাবি নে মই বেলেগ ব্যৱস্থা কৰিম? আপুনি এই সময়ত মোৰ ধৈৰ্য পৰীক্ষা নল'ব, ভালেৰে এইসকলক ইয়াৰ পৰা যাবলৈ কওক। আপোনালোকে যিমান গালি পাৰিবলগীয়া আছে পাৰক, কিন্তু মই হাজাৰবাৰ ক'ম, মই একো দুখ কৰা নাই। এতিয়া মই সাধ্য অনুসাৰে কিবা এটা ক্ষতিপূৰণ দিবলৈ আহিছিলোঁ। ক্ষতিপূৰণ মানে টকা 5,000 আনিছিলোঁ, ৰাখি থাকচোন। মই গৈ থাকোঁ নেকি? মায়ে মানে ফোনৰ পৰা ফোন কৰি আছে। তুমি বেছি চিন্তা কৰি নাথাকিবা, মনটো বেয়া লাগিলে মোলৈ ফোন কৰিবা, সময় গ'লে সকলোবোৰ ঠিক হৈ যাব। ঠিকেই, গৈ থাকোঁ। আর এইটো কেনেকে হব পাৰে? অঙ্কিত হরিপ্রসাদৰ লৰা, কুঁহিয়ে এইটো কাম কেনেকে কৰিব পাৰিলে? ৰবাচোন ৰবা, কুঁহিয়ে বা কথাটো জানে নে নাজানে, হলেও লৰাটোৰ মাক বাপেক কোন তাই জনাটো দরকার। তাই আৰু লৰা বিচাৰি নাপালে এইখন বিয়া কেতিয়াও হব নোৱাৰে। যিটো মানুহে আমাৰ জীৱন ধ্বংস কৰিছে এইখন ঘৰলৈ আমাৰ ছোৱালী কেনেকে দিম? হব দে, এইবোৰ কথা আমি ঘৰত গৈ পাতিম, ইয়াত পাতিব নালাগে, নহলে পৰিবেশটো বেয়া হব। কুঁহি বিয়া দিনাখনে তোৰো বিয়া হব, মই গাঁৱতে ছোৱালী চাই থৈছো। সেই একেটা কেছেটোকে কিমান বজাই থাকো তই বাৰু, বল দেৰি হৈছে। এবাৰ যদি সিহঁতৰ কিবা বিপদ হয় তই কিন্তু আগবাঢ়ি যাব নোৱাৰ, কৈ থলো তোক। বলচোন তই, বল। আহ এতিয়া। আরে আপনার থিয় হয়ে থাকিল যে, বহক না, আরে বহক না, আপনার ঘর রঙাগড়ত ন? মই ব্যবসায় কামত সেইফালে গৈছিল, বহু বছর আছিল। বারো যি কি নহক, মোৰ লৰা অঙ্কিত আর পরিবারে আপনার কথা কৈছে, ছোৱালীজনী ফটোও দেখিছো মই, মিলিব, বেশ মিলিব। সেইটো হয়, কিন্তু বিয়ার দিন বার ঠিক করক, মোর কোনো আপত্তি নাই। রবসুন, আপুনি জানো এওঁলোকক ভালদৰে চিনি পাইছে, এয়া কুঁহিৰ মাক, এখেত দেউতাক, আৰু এয়া মোমায়েক। আপুনিয়ে মোমায়েক ন? আপোনাৰ কথা মই অংকিতৰ মুখত শুনিছোঁ, আপুনি ভাগিনীয়েকৰ বাবে বহুত কষ্ট কৰিছে, ভাল লাগিছে, এনেকুৱা মোমায়েক আজিকালিনো ক'ত পাব। আমি বেছি দেৰি নকৰোঁ, গৈ থাকোঁ। ৰবচোন, ক'ত যায়, অলপ বহক আৰু। নহয় মানে ককাইদেউ গাঁৱলৈ যাব, গাঁৱত কাম অলপ আছে, দেৰি হৈ গ'লে আকৌ গাড়ী নাপাব নহয়। হয় নেকি? এখেতৰ লগত দেখোন ভালদৰে কথা বতৰাই নহ'ল। একো নাই দিয়ক, আমি যাওঁ।
মই তেনহলে এদিন সমুতে যাও আপোনালোকৰ ঘৰলৈ অহ মিটিৰ হলো যেতিয়া এতিয়াৰ পৰা হাজৰ কৰি থাকিম আমি উঠো আপোনালোক অহাৰ কাৰণে বৰ ভাল লাগিল দেই মানে আমি কুহিৰ দৰে ছোৱালী এজনীয়ে বিচাৰি আছিলোঁ কুহিক ক'ব কুহিৰ হ'বলগীয়া সৰু দেউতাই তাইক সোনকালে লগ পাব আহিছোঁ ৰ'ব অংকিতক মা দেখাৰ দি যাওক মই মাতি দিছোঁ সি আপোনালোকক অলপমান আগবঢ়াইও দিব পাৰিব ভাগ্য বুইছে ভাগ্য বহু বছৰ জেলত পাৰ কৰিছোঁ ভগৱান বিশ্বাস নকৰোঁ বুলিয়েই ভাবোঁ কিন্তু কৰিবলৈ বাধ্য হৈ যাওঁ এই চাওকচোন ভগৱানে আহি আমাক ক'ত কেনেকৈ নকৰি দিলে এতিয়া মিটি হৈ ভাল লাগিব পুৰণি কথাবোৰ ভালকৈ পাতিব পাৰি দেউতা আপোনালোকক অকণমান আগুৱাই দিওঁগৈ নালাগে নালাগে দিয়া আমি নিজেও যাব পাৰিম অকণমানহে যাওঁ দিয়া গৈ পাই ফোন এটা কৰিব দেই হ'ব বাৰু মানুহঘৰ ভাল বৰাদা হয় মেম আৰু ফাইল নানিব দেই মোৰ একদম চহী কৰি কৰি হাত বিষাই গৈছে মই আজি অলপ সোনকালে যাম কাম অলপ আছে পিছে মেম খবৰটো শুনি ভাল লাগিল খবৰ মানে মানে আমি সকলোৱে শুনিছোঁ কি শুনিছে কওকচোন আপোনাৰ বিয়াৰ কথা আপুনি নক'লেও অফিচৰ প্ৰায়বোৰ মানুহেই গম পাইছে আজি কথাবোৰ কৈ থকা গম পাইহে আপোনাক সুধিছোঁ কথাবোৰ অৱশ্যে আগবাঢ়িছে কিন্তু এতিয়াও ফাইনেল হোৱাগৈ নাই আগবাঢ়িছে যেতিয়া হ'বই আৰু পিছে কেতিয়া মানে হ'ব বিয়াখন মেম বিয়াৰ তাৰিখ যেতিয়া হ'ব মই তেতিয়া আপোনাকে প্ৰথম জনাম হ'ব ঠিক আছে মেম মই গৈ থাকোঁ দিয়ক মোৰ কিবা কইনাঘৰৰ মানুহবোৰ বৰ ভাল লাগিলহে মই কোৱা নাছিলোনে তেওঁলোকক লগ পালে আপুনি ভাল পাব বুলি এতিয়া আৰু দেৰিকৈ লাভ নাই বিয়াখন সোনকালে হ'ব লাগে তুমি এটা কাম কৰিবা তেওঁলোকক ফোন কৰি খবৰ এটা ল'বা অঁ মই ফোন কৰিম অংকিত তোমাৰ চইজ আৰু ছিলেকশ্যন কিন্তু বহুত ভাল তেওঁলোকৰ ঘৰৰ মানুহবোৰ ইমান ভাল ইমান সহজ সৰল কোনো ধৰণৰ জটিলতা নাই মানুহ এনেকুৱা সহজ সৰল হ'লে ভাল লাগে কুঁহিও নিশ্চয় মাক দেউতাকৰ দৰে অঁ দেউতা তুমি এটা কাম কৰা নহ'লে কুঁহিক এদিন মাতি দিয়া তোমাৰ বন্ধু বুলি একেলগে এসাঁজ খাওঁ নালাগে নেকি বিয়াৰ কথা ওলাইছে যেতিয়া একেবাৰে কইনা হৈ আহি আমাৰ ঘৰ গচকিবহি তুমি বেয়া ভবা নাই বাৰু অ' মোৰ এফালে যাবলগীয়া আছে মই ড্ৰেছটো সলাই লওঁ তুমি খোৱাৰ ব্যৱস্থা কৰা ঠিক আছে এনেকুৱানো হ'ব লাগেনে তাকে ময়ো আচৰিত হৈছোঁ কথাবোৰ আহি আহি ইমানখিনি পালেহি তাইনো এতিয়ালৈকে একো গমেই নাপালেনে নাই নাই এইখন বিয়া কেতিয়াও হ'ব নোৱাৰে তাকে তুমি তাইক ফোন কৰি ঘৰলৈ মাতা কথাবোৰ তাইৰ লগত ভালকৈ আলোচনা কৰিব লাগিব মই বাক ফোন কৰিছিলোঁ তাই ঘৰলৈ আহি আছে এই হৰিপ্ৰসাদ চলিহা বোলা মানুহজনৰ কথা বাই কিছুদিন আগতে মোক কৈছিলে তাই হয়তো কথাবোৰ ভালদৰে নাজানে নহ'লে জানি বুজি জানো এনেকুৱা এটা ভুল তাই কৰিব তেওঁ আমাৰ জীৱনত বহুত অশান্তি কৰি থৈছে এতিয়া বা সেইখন ঘৰলৈ বিয়া দিয়াটো একেবাৰে অসম্ভৱ কথা কিন্তু কুঁহিয়ে কথাবোৰ মানি ল'ব জানো তাই আজি ইমান বছৰ আগতেই অংকিতক কথা দি থৈছিল এতিয়া তাই তাক পাহৰিব জানো অংকিতা কিন্তু ভাল ল'ৰা ভাল ল'ৰা হ'লে কি হ'ব সি সেই মানুহজনৰহে ল'ৰা কালিলৈ সি যে বাপেকৰ দৰে হৈ নুঠিব তাৰ কিমানে আছে